গুড মৰ্ণিং এভৰিওৱান, কি খবৰ আপোনালোকৰ? নিশ্চয় ভালে আছে চাগে, আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ সদায় আপোনালোক কুশলে থাকক। আমাৰো ভালেই বাৰু আপোনালোকৰ আশীৰ্বাদত। আমি ঘৰত থকা 12 দিনমানেই হ'ল, অহা 3-4 দিনমান হৈছে। আৰু কিমান কাম ওলাইছে ঘৰখনত, যেতিয়া ঘৰখনত কোনো মানুহ নাথাকিব নহয়, এদিন দুদিন হ'লেও বহুত কাম ওলায়। এতিয়া বিশেষকৈ 10-12 দিন থাকি আহিছোঁ যেতিয়া আৰু বেছি কাম ওলাইছে। মই এতিয়া লগত লৈ যোৱা চাদৰ মেখেলাখিনি সামৰি আছোঁ, ৰ'দত দিলোঁ, তাৰপিছত ৰ'দৰ পৰা আনি বোলো একেবাৰে সামৰি লওঁ, নহ'লে থাকি যায়। এই চাদৰ পিন্ধোঁতে বহুত কুচমুচ খাই গ'ল। মই আচলতে ইস্ত্ৰি দি সোমোৱাব নিবিচাৰোঁ বেগত, শুনা পাইছোঁ ইস্ত্ৰি দি বেগত সোমোৱালে হেনো ভাল নহয় কাপোৰ, সেইকাৰণে মই যেতিয়া পিন্ধিবলৈ উলিয়াম তেতিয়াহে মই কাপোৰ ইস্ত্ৰি দি পিন্ধো। আৰু আপোনালোকে কি কৰে জনাবচোন, এনেকৈ কাপোৰ সোমোৱাইনে ইস্ত্ৰি দি সোমোৱাইনে নোসোমোৱাই মোক জনাব। এতিয়া মই কাপোৰখিনি সামৰি লওঁ, আকৌ আপোনালোকক লগ পাম। চাই থাকিব ভিডিঅ'টো শেষলৈকে, আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক কৰিব, কমেণ্ট কৰি জনাব আপোনালোকৰ কেনেকুৱা লাগিল। আৰু মোৰ চেনেলটো যদি এতিয়াও কোনোবাই নতুনকৈ চাই আছে, প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব আৰু কাষতে থকা বেল ঘণ্টাটো দবাই অল কৰি দিব। তেতিয়াহে মই দি থকা সকলোবোৰ ভিডিঅ' নটিফিকেশ্যন আপোনালোকে সময়মতে পাই থাকিব। তেতিয়াহ'লে চাই থাককচোন ভিডিঅ'টো, মই কি কৰোঁ কি নকৰোঁ আপোনালোকক দেখুৱাবলৈ চেষ্টা কৰিম। মোৰ কাপোৰ কানি সামৰি আঁতৰি ঘৰলৈ গ'লে কিমান কাপোৰ লৈ যাব লাগে দেখিছে। কাপোৰ মই ৰ'দত দিলোঁ, ধুবতো নোৱাৰি, এইবিলাক কাপোৰ এতিয়া ধুলে নষ্ট হৈ যাব, সেইকাৰণে মই ৰ'দত দিলোঁ। আজি ৰ'দত দি ধুনীয়াকৈ সামৰি থৈ দিছোঁ, সেইখিনি মই পিছত বেগত ভৰাই থৈ দিম। আজি বহুদিনৰ মূৰত ওলাই আহিছোঁ, মিষ্টাৰ আছে ডিউটিত, মই গৈ আছোঁ, তললৈ যাম বুলি কৈছে। ভাল লাগে যেতিয়া চৰাই মাতে, গৈ আছোঁ। ভালে সেউজীয়া সেউজীয়া গছবিলাকৰ পাতবিলাক আহিলে কাৰণে দেখিবলৈ ভাল লাগে আজিকালি পৰিৱেশটো। মন্দিৰৰ পুখুৰীটো কাঠটো কিমান ধুনীয়া কৰি দিলে, মন্দিৰ বহুদিনৰ মূৰত আপোনালোকক দেখাইছোঁ আমাৰ শিৱ মন্দিৰ ভাগ। মিষ্টাৰ আহি আছে ওপৰৰ পৰা, তেওঁ জিমটো ওপৰত আছে সেইকাৰণে ওপৰৰ পৰা নামি আহি আছে। স্কুটিখন আছে তলত, মই ৰখি আছোঁ স্কুটিৰ ওচৰত, আৰু দুয়োটাই আমি এতিয়া তললৈ যাম। এনেই ওলাই যাম আৰু, মনটো ভাল নালাগে নহয় অকলে অকলে ৰুমত সোমাই থাকি। আমি এতিয়া তললৈ আহি আছোঁ, এই গছবিলাকৰ পাতবিলাক আহিলে চাওঁ। সিদিনা দেখোঁতে গছৰ ডালবিলাকহে দেখিছিলে, অকণমান সন্ধিয়া হৈছে আৰু সেইকাৰণে ভালকৈ দেখা নাই আপোনালোকে। তললৈ নামি অহা মানে আৰু কিবা এটা খাবলৈতো মন যাবই, সেইকাৰণে চিকেন পকোৰা খাইছোঁ আৰু মটৰ আলুৰ চব্জি, মানে ঘুগনি খাইছোঁ। এয়া মই অকলে খাইছোঁ দেই। গুড মৰ্ণিং এভৰিওৱান, এতিয়া ৰাতিপুৱা বাজিছে 4:25 আৰু আমাৰ মিষ্টাৰ যাব ওলাইছে ট্ৰেইনিঙত, ট্ৰেইনিং হ'ব আজিৰ পৰা, ওলাই আছে, ৰেডি হৈ আছে, আজিৰ পৰা আৰম্ভ। কেতিয়াবা কেতিয়াবা আপোনালোকে দেখা পাবও পাৰে, ৰাতিপুৱা সময়কণত মই দেখুৱাবও পাওঁ। তেতিয়াহ'লে চাই থাকক, মই অকণমান দেখুৱাই দিম তেওঁ যোৱা আৰু আমাৰ ৰেডি যাবলৈ। 4:30 ফিল্ডত মিলিব দিছে, এতিয়া আই কাৰ্ড ল'লে সোমাই দিওঁ দিয়ক। তাতে বাই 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 বাই।
Hello everyone. কি খবৰ আপোনালোকৰ নিশ্চয় ভালে আছে চাগে আমাৰো ভালে ৱেলকাম জনাইছোঁ ড্ৰিমউডলিছাৰ অন্য এটা ব্লগ ভিডিঅ'লৈ আমি এতিয়া বৰ্তমান আছোঁ গুৱাহাটীত ঘৰত গৈছিলোঁ ছুটী লৈ মিষ্টাৰৰ লগত 12 দিনমান থাকিলোঁ আৰু গুৱাহাটী পোৱা আমি 4-5 দিনমানেই হ'ল মই ভিডিঅ' গুৱাহাটীৰ পৰা দিবই পৰা নাই কাৰণ বহুতখিনি ভিডিঅ' পেণ্ডিং হৈ আছে সেইকাৰণে আৰু মই মিষ্টাৰৰ লগত মেলা চাবলৈ যোৱা ভিডিঅ'টো আপোনালোকে নিশ্চয় দেখিছেই মেলাৰ পৰা মই কি আনিছোঁ আপোনালোকক দেখুৱাবলৈ ওলাইছোঁ 1 মিনিট ৰ'বচোন মই দেখুৱাই আছোঁ এইটো এটা কেনেকুৱা লাগিছে এইটো ভাল লাগিছেনে জনাব কমেণ্ট কৰি মোৰ হ'লে বহুত ভাল লাগিছে এইটো আৰু এটা আছে দেখুৱা আজিকালি ফুলবিলাকৰ দাম বহুত আৰু এইটো কেনেকুৱা লাগিছে এইটো কোনটো বেছি ভাল লাগিছে জনাব দুইটাই মোৰ চইচ হেল্ল' এভৰিৱান এতিয়া ইভিনিং বাজিছে 4টা আমাৰ মিষ্টাৰহঁত এইখন ফিল্ডতে আছে সেইকাৰণে মই অকণমান ভিডিঅ' ক্লিপ এটা কৰি আপোনালোকক দেখুৱাই দিলোঁ আৰু মই আহিছোঁ মন্দিৰলৈ আজি বহুদিন মই মন্দিৰলৈ অহাই নাই ঘৰলৈ যোৱাৰ কাৰণে আজি যিহেতুকে সোমবাৰ সেইকাৰণে মন্দিৰলৈ আহিছোঁ আপোনালোককো অকণমান মন্দিৰৰ পৰিৱেশটো দেখুৱাই দিছোঁ তেতিয়াহ'লে আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব কাইলৈ এটা নতুন ভিডিঅ'ৰ সৈতে আকৌ লগ পাম বাই বাই